মই বনাম স্লাইম। স্লাইমটো কেনেকৈ বনায় আমি শিকোচোন বলক। মই লৈছোঁ স্লাইম গ্লু, গ্লুখিনি ল'লোঁ, ইয়াত মই দিম 2 চামুচ পানী। 2 চামুচ পানী ল'লোঁ, পানীখিনি সৈতে মিক্স কৰি ল'লোঁ স্লাইম গ্লুখিনি। ধুনীয়াকৈ একদম কালাৰফুল, মানে ক্লিয়াৰ ক্লিয়াৰ উঠিছে, শ্বাইন হৈ গৈছে। যদি আপোনাৰ ইয়াত কালাৰ দিব বিচাৰে কালাৰ দিব পাৰিব। মই ইউজ কৰিছোঁ পাৰ্পল কালাৰ, পাৰ্পল কালাৰ একদম লাইটটো ইউজ কৰিছোঁ। যদি অপশ্যনেল হয় আপুনি নিদিলেও নালাগে দিব। কালাৰ দিয়া হৈ গ'ল, এতিয়া মই ইউজ কৰিম এক্টিভেটৰ। এক্টিভেটৰ ইউজ কৰিছোঁ এইটো, এক্টিভেটৰ লিকুইড প্লাছ বৰাক্সৰ হয়। ধুনীয়াকৈ স্লাইমটো ৰেডি হৈ গৈছে। এনেকৈ আপোনালোকে সহজতে স্লাইম বনাব পাৰিব ঘৰতে। স্লাইম গ্লু নহ'লেও আপোনালোকে ফেভিকল ল'ব পাৰিব। আৰু অকণমান মই এক্টিভেটৰ ইউজ কৰিছোঁ। স্লাইম ৰেডি হৈ গ'ল। আজি যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব এণ্ড বেল আইকনটো দবাই দিব।